নমস্কাৰ, কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ দুটা বিষয়ৰ ওপৰত, সেই দুটা হৈছে সাংবাদিকতাৰ নীতি আৰু সাংবাদিকতাৰ ধাৰা। বিশেষকৈ অসম আৰু উত্তৰ পূৰ্বাঞ্চলত সাংবাদিকতা কেনেধৰণে আগুৱাই লৈ যোৱা হৈছে সেই বিষয়ে আমি বিভিন্ন কথা আলোচনা কৰিবৰ কাৰণে আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি আমন্ত্ৰণ কৰি আনিছোঁ দুগৰাকী বিশিষ্ট গণসংযোগৰ লগত জড়িত ব্যক্তিক। এগৰাকী হৈছে শ্ৰীযুত ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তী ছাৰ। ছাৰৰ বিশেষ পৰিচয়ৰ প্ৰয়োজন আছে বুলি মই নাভাবোঁ। তেখেত এগৰাকী অসমৰ বিশিষ্ট বুদ্ধিজীৱী, বিশিষ্ট সাংবাদিক, আৰু ইয়াৰ লগতে আমি আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমন্ত্ৰণ কৰি আনিছোঁ ভাৰতীয় তথ্য সেৱাৰ প্ৰাক্তন বিষয়া প্ৰতাপ বৰদলৈ ছাৰক। দুয়োকে আমাৰ ষ্টুডিঅ'লৈ আমি স্বাগতম জনালোঁ। ছাৰ, আমি প্ৰথমতে আমি আলোচনা কৰিবলৈ ওলাইছোঁ যে আমাৰ এতিয়া দেখা গৈছে সাংবাদিকতাৰ নীতি বুলি যদি আমি কওঁ, তেতিয়াহ'লে সেই নীতি হয়তো বহুত ক্ষেত্ৰত আমাৰ সাংবাদিকসকলে মানি নলয় বা বিভিন্ন ক্ষেত্ৰত তেওঁলোকে পাহৰি যায় কেনেধৰণে এটা সংবাদ আগবঢ়োৱা উচিত। এটা সময়ত কোৱা হৈছিলে যে জাৰ্ণেলিজিমটো এটা মিছন আছিলে আৰু সেই মিছনটো এতিয়া এটা প্ৰফেশ্যন হৈ গ'ল। প্ৰফেশ্যন হোৱাতকৈও যেতিয়া এটা নিউজক পণ্য হিচাপে, প্ৰডাক্ট হিচাপে ব্যৱহাৰ কৰিবলৈ লোৱা হ'ল, তাৰ পেকেজিঙৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰা দেখা যায়। বহুত সময়ত দেখা যায় যে নন নিউজ বিকামছ নিউজ, যিবিলাক নিউজেই নহয় সেইবোৰ বেছি আগস্থান পায় আৰু যিবিলাক প্ৰকৃততে নিউজ হ'ব লাগিছিলে সেইবিলাক সাধাৰণতে ডাষ্টবিনলৈ যোৱা দেখা যায়। প্ৰথমতে মই চক্ৰৱৰ্তী ছাৰক মই অনুৰোধ কৰিম যে আমাৰ এই সাংবাদিকতাৰ নীতি সম্পৰ্কে আমাৰ, বিশেষকৈ আমাৰ ইয়াত, আপুনি কেনেধৰণে ক'বলৈ বিচাৰিব। আমাৰ দেশখনৰ সংবিধানখন যেনেকৈ কিছুমান মৌলিক তাৰ চৰিত্ৰ আছে, বেচিক ফিচাৰ্ছ বুলি কয়, ভাৰতীয় সংবিধানৰ যেনেকৈ গণতন্ত্ৰ, আমাৰ ক্ষমতাৰ বিকেন্দ্ৰীকৰণ, ছেপাৰেশ্যন অফ পাৱাৰ, ৰুল অফ ল, ফাণ্ডামেণ্টেল ৰাইটছ, এইদৰে নটা বিশেষ বৈশিষ্ট্যৰ সৈতে আমাৰ ভাৰতীয় গণতন্ত্ৰ পৰিচালিত আমাৰ সংবিধানখন, সেইটো সেইখিনি পাৰ্লিয়ামেণ্টেও সলনি কৰিব নোৱাৰে। সেইখিনি বেচিক ফিচাৰ্ছ, মৌলিক যিখিনি চৰিত্ৰ, সংবিধানৰ মৌলিক চৰিত্ৰ সংবিধানেও সালসলনি কৰিব নোৱাৰে। ঠিক তেনেকেই মৌলিক চৰিত্ৰ যেনেকৈ সংবিধানখনৰ আছে, আমাৰ সাংবাদিকতাৰ ক্ষেত্ৰতো কিছুমান মৌলিক নীতি আছে, বেচিক এথিক্স, বেচিক প্ৰিন্সিপলছ আছে। যে সাংবাদিকৰ ক্ষেত্ৰত প্ৰথমটো মৌলিক চৰিত্ৰ হ'ল সত্য। সত্যটোক আৰু আওকাণ কৰি কোনো সাংবাদিকতা হ'ব নোৱাৰে। আৰু দ্বিতীয়টো হ'ল একিউৰেচি অফ ইনফৰ্মেশ্যন, যিটো তথ্য পৰিৱেশন কৰিব খোজা হৈছে সেইটো ধীমা তেতেলা হ'লে নহ'ব, তাত আধা সত্য আধা অসত্য হ'লে নহ'ব, একিউৰেচি, সঠিক তথ্য, যিখিনি প্ৰথমতে হ'ল কি সত্য, সঠিক তথ্য। তাৰপিছত আছে কি, আমি 121 কোটি মানুহৰ দেশ, 3 কোটি 10 লক্ষ অসমৰ ৰাজ্যৰ আমি প্ৰজা, এতিয়া প্ৰত্যেকখিনি মানুহৰ এটা নিজস্ব অধিকাৰ আছে, তেওঁলোকৰ মান সন্মানৰ কথা আছে, ব্যক্তিগত এটা পাৰিবাৰিক আৰু ব্যক্তিগত জীৱন আছে, কাৰো ব্যক্তিগত জীৱনৰ পুৰণি ঘৰলৈ আমি সোমাব নোৱাৰোঁ। প্ৰাইভেচি বোলা যিটো কথা আছে, প্ৰাইভেচিক যাতে আমি খৰ্ব কৰিব নোৱাৰোঁ, মূল কথা। তাৰপিছত আছে কি, সাংবাদিকতাৰ প্ৰথম কথা হ'ল কি, সমাজৰ কাৰণে, দেশৰ কাৰণে, সেইকাৰণে ইয়াৰ এটা ছ'চিয়েল কণ্টেণ্ট, সামাজিক এটা তাৰ কণ্টেণ্ট থাকিব লাগিব। নেশ্যনেল ছিকিউৰিটি, ৰাষ্ট্ৰীয় নিৰাপত্তাক অতিক্ৰম কৰি তথ্য বা বাতৰি বা বাৰ্তা বিতৰণ কৰিব পৰা নাযায়, নেশ্যনেল ছিকিউৰিটি, সেইটো বেচিক প্ৰিন্সিপল, বেচিক এথিক। তাৰপিছত আছে জনসাধাৰণৰ গ্ৰেটাৰ ছ'চিয়েল গ্ৰুপ, বৃহত্তৰ সংখ্যক লোকৰ কল্যাণ সাধিব লাগিব। স্লেণ্ডাৰ, যিখিনি হৈছে কি, গঞ্জনা, দুৰ্নাম ৰচনা কৰিব নোৱাৰিব, দেশদ্ৰোহিতা কৰিব নোৱাৰিব আৰু অশ্লীল কথা প্ৰচাৰ কৰিব নোৱাৰিব। এতিয়া এইকেইটা মৌলিক নীতিৰ ভিত্তিত আমাৰ সংবাদ পত্ৰ, ই ৱাশ্বিংটনতেই হওক বা লণ্ডনতেই হওক বা দিল্লীতেই বা হওক, আমাৰ গুৱাহাটীতে হওক, এইকেইটা মৌলিক চৰিত্ৰৰ ওপৰত পৰিচালিত হৈ আছে। এতিয়া আমি, এতিয়া আমাৰ অসমত যি, আমি বৰ্তমানৰ যিটো 2013 চনৰ সাংবাদিকতা, আজি প্ৰায় 170 বছৰীয়া আমাৰ অসমৰ সাংবাদিকতা, ইংৰাজৰ শাসনৰ 20 বছৰৰ পিছতেই আমাৰ প্ৰথমখন কাকত প্ৰকাশ হয়, তে সেইখন কাকত প্ৰকাশ হোৱাৰ পৰা আজি প্ৰায় 170 বছৰ, 170 ইয়াৰ্ছ সম্ভৱ হৈছে। তে এই 170 বছৰীয়া সাংবাদিকতাৰ ক্ষেত্ৰত আমাৰ যিখিনি মৌলিক নীতি, প্ৰথম অৱস্থাত আপুনি কোৱাৰ আমি কওঁ
যে মিশন হিচাপে লৈছিলে, এতিয়া লাহে লাহে প্ৰফেশ্যন হৈ গ'ল। প্ৰথম অৱস্থাত আমাৰ যিটো কাৰিকৰী তাৰ বিকাশ ঘটা নাছিলে, এতিয়া কাৰিকৰী প্ৰচণ্ড অবিশ্বাস্য বিকাশ ঘটিলে। এতিয়া কাৰিকৰী বিকাশে বহু সুবিধা আনিলে আৰু আমাৰ শ্ৰম লাঘৱ হৈ গ'ল। অসমৰ আগেয়ে যে প্ৰকৃতিৰ ওপৰত নিৰ্ভৰশীল হৈ বতৰে আমাক অসুবিধা পেলাইছিলে, সেই বতৰৰ অসুবিধা অতিক্ৰম কৰি এতিয়া বাতৰি সুন্দৰ ধৰণে চলায়। আগেয়ে তীব্ৰগতি আগৰ 10,000 বা কিমানটা কপি মাত্ৰ ছপাব পৰা হৈছিলে ঘণ্টাত, আজি এতিয়া ঘণ্টাত লাখৰ হিচাপত কপি ছপাব পৰা হ'ল। সেইকাৰণে বহু সমস্যা আমাৰ প্ৰযুক্তি কৌশলে আমাক সুবিধা দিলে। দিয়াৰ কাৰণ লগতে কি হ'ল, আজি আমাৰ যিখিনি প্ৰযুক্তি কৌশলে অনা সুবিধাৰ পিছত আমাৰ ৰুচি লাহে লাহে সলনি হৈছে। আজি সাংবাদিকতাৰ প্ৰধান নীতি হৈছে একমাত্ৰ যে সাধাৰণ মানুহৰ নিম্ন ৰুচিক তাক চৰিতাৰ্থ কৰিবলৈ যোৱাৰ সলনি ৰুচিৰ উন্নীতিকৰণৰ কাৰণেও সাংবাদিকে চেষ্টা কৰিব লাগে। আজি ৰুচিৰ উন্নীতিকৰণ সেইটো সাহিত্যৰ ক্ষেত্ৰতো খাটে। বিখ্যাত সাহিত্যিকসকলে কৈছিলে যে অকল আমি মানুহে সাধাৰণ মানুহে ভাল পোৱা সেইখিনি লিখিলেই নহ'ব, সাধাৰণ মানুহে যিবিলাক ভাল পোৱা উচিত সেইখিনি লিখিব লাগিব, সেইটো বিখ্যাত সাহিত্যিকৰ সেইটো লক্ষ্য। ঠিক তেনেকেই সাংবাদিকতাৰ ক্ষেত্ৰতো সাধাৰণ মানুহৰ নিম্ন ৰুচিক তাক খোৰাক দিয়াৰ সলনি সাধাৰণ মানুহৰ নিম্ন ৰুচিক উন্নীত কৰাৰ এটা উদ্দেশ্য। আজি এতিয়া আমাৰ যিখিনি মৌলিক নীতিৰ ওপৰত ভিত্তি কৰি আমাৰ বৰ্তমান সাংবাদিকতা পৰিচালিত হৈছে, এই নীতিয়ে ঘাইকৈ গুৰুত্ব আৰোপণ কৰিবলগীয়া হৈছে যে বৃহত্তৰ সংখ্যক লোকৰ বৃহত্তম কল্যাণ, ৱেলফেয়াৰ অফ দ্য লাৰ্জেষ্ট নাম্বাৰ অফ দ্য পিপল। আৰু এইটো ক্ষেত্ৰত কাকো যাতে লাঞ্ছিত কৰা নাযায়, কাকো যাতে বঞ্চিত কৰা নাযায় আৰু সত্যটো যাতে প্ৰতিষ্ঠা হয়, সেইটো হৈছে মূল নীতিত। আৰু এই ক্ষেত্ৰত যিখিনি মৌলিক নীতিৰ সংঘাত আহিব খোজা সেইখিনি বাদ দিব লাগিব। আৰু তাৰপিছত যিটো এটা নতুন ধাৰা এতিয়া আমাৰ ইয়াত প্ৰৱৰ্তিত হৈছে, এই নতুন ধাৰা সম্পৰ্কে আমি পৰৱৰ্তী কথাত আলোচনা কৰিম। হয় ছাৰ, খুব সুন্দৰকৈ বিশেষকৈ সাংবাদিকতাৰ নীতি কেনেধৰণৰ হোৱা উচিত সেই বিষয়ে ছাৰে খুব সুন্দৰকৈ বহু কথা বৰ্ণনা কৰিলে। মই আপোনাৰ ওচৰতে যাব বিচাৰিছোঁ এটা কথাৰ কাৰণে, যে আমাৰ ইয়াত অসমৰ আমি প্ৰেক্ষাপটত সাংবাদিকতাৰ নীতিত কোনবোৰ ক্ষেত্ৰত আমি দেখিবলৈ পাইছোঁ যে তেওঁলোকে নীতি মানি চলা নাই? গোটেই বিষয়টোৱেই অলপ বেলেগ ধৰণৰ লাইটত বা বেলেগ ধৰণে চিন্তা কৰিব লাগিব। কাৰণ আজি 21 শতিকাৰ সময়ছোৱাত সকলো বস্তুৰে সলনি হৈছে, তাৰ ধাৰা সলনি হৈছে। এটা সময়ত যেতিয়া সাংবাদিকতা আৰম্ভ হৈছিলে, যেতিয়া সেই আমি পাঠ্যপুথিত যেনেকৈ পঢ়িবলৈ পাওঁ 5WH, হু হোৱাট হুৱেন হুৱেৰ এণ্ড হাও, এই উত্তৰকেইটা দি পেলাই গোটেই এটা বাতৰি পৰিৱেশন কৰা হৈছিল। এটা সৰু উদাহৰণ দিওঁ চাওক, যে ধৰক তামোলপুৰত তামোল চোৰ হ'ল, তামোলপুৰত তামোল চোৰ হ'ল, এইটো আৰু তাত তামোল খেতি আছে, তামোল চোৰ হ'ল, এনেকুৱা ধৰণৰ এটা সৰু হয়তো ভিতৰত আগতে দেখিবলৈ পোৱা গৈছিলে, থাৰ্ড পেজত বা ফ'ৰ্থ পেজত লিখা গৈছিলে। এতিয়া আজিৰ দিনত যদি সেই বাতৰিটো আপুনি কৰিবলৈ যায়, সেইবাৰ তামোলপুৰত তামোল খেতি কৰা মাটিখিনি কিমান একৰত আছে, সেই খেতি কোনে কৰিছে, তাত কোনোবা VIP জড়িত আছে নেকি, বা সেই তামোলখিনি চোৰ কৰাৰ সময়ত কোন কোন মানুহ উপস্থিত আছিলে, যি চোৰৰ লগত কাৰোবাৰ লগত সম্পৰ্ক আছে নেকি, ঘটনাটো গৈ পেলাই ক'ৰবাৰ বস্তু এটা গৈ পেলাই ক'ৰবাত পেলাই দিয়াগৈ হয়। আৰু ধাৰা বুলি ক'লে আপুনি চাব, শেহতীয়াভাৱে আজি কিছুদিন আগতে, বৰ বেছিদিন হোৱা নাই, আজি 8-9 বছৰমানৰ আগৰ এটা কথা মই কওঁ, সেই ধাৰাবিলাক তেতিয়াৰ পৰা সলনি হ'বলৈ আৰম্ভ কৰিছে। এবাৰ পোপ এথেন্সৰ পৰা লণ্ডন পালেগৈ, তাত তেওঁ আচলতে এটা মেছেজ লৈ গৈছিলে এইডছৰ এগেইনষ্টে বা ড্ৰাগছ এইবিলাকৰ এগেইনষ্টে, মানে তেওঁ প্ৰচাৰ চলাইছিলে বিশ্বব্যাপী। গতিকে সেই অভিযানৰ অংশ হিচাপে তেওঁ গৈ পালেগৈ লণ্ডন। গতিকে এয়াৰপৰ্টত নামোতেই তেওঁ সুধিলে সাংবাদিকে যে আপুনি কিবা ক'ব নেকি, তেওঁ ক'লে যে মই এতিয়া একো নকওঁ, মই আৰু কেইটামান সংগঠনৰ মানুহৰ লগত লগ পাই লওঁ, তাৰপিছত আপোনালোকৰ লগত মই সুকীয়াকৈ বহি কথা পাতিম বাৰু। কিন্তু আপোনালোকে মোক, সাংবাদিকসকল যিহেতু আপোনালোক ইয়াত আছেই, গোটেই চহৰখনৰ কথা আপোনালোকে জানে, আপোনালোকে মোক ক'ব নেকি ইয়াত মাফিয়া কেইজন আছে, ব্ৰথেল হাউচ কিমান আছে, আৰু ড্ৰাগছৰ ব্যৱসায় কৰা মানুহ কিমান আছে, মদৰ দোকান কিমান আছে, এই গোটেই এটা খতিয়ান আপোনালোকে মোক দিব পাৰেনে? এতিয়া যিসকল সাংবাদিকৰ ওচৰত আছিলে হিচাপত তেওঁ পপক ক'লে, পিছদিনাখন বাতৰি কাকতত দেখা গ'ল যে গোটেই এটা বেনাৰ কৰি হেডলাইন ওলাইছে কিছুমান কাগজত, যে পপে এয়াৰপৰ্টত নামিয়েই চহৰখনত কিমান দেহোপজীৱিনীৰ ঘৰ আছে, কিমান মদৰ দোকান আছে তাৰ হিচাপ লৈছে। কিন্তু এচামে যিখিনি আৰু পজিটিভলি কৰিছে, ইতিবাচকভাৱে তেওঁলোকে ঠিকেই দিছে, তেওঁৰ অভিযানৰ অংশ হিচাপে ইয়ালৈ আহিলে,
কিন্তু সেইদিনাখন দেখা গ'ল যে সেই যিটো য়েল্ল' জাৰ্নেলিজম কৰিবলৈ গৈ উলিওৱা কাকত তেওঁলোকৰ বিক্ৰী বেছি। আৰু এই গোটেই বিষয়টোত হৈছে কি, আগতে দাদাই অলপ আগতে কৈ গৈছে যে চৰকাৰীভাৱে যেতিয়ালৈকে মেডিয়াটো বা মাধ্যমটো চলিছিলে তেতিয়ালৈকে তাত কিছুমান ব্যাকৰণ আছিল, সেই ব্যাকৰণমতে বিষয়বিলাক চলিছিলে। তাৰপিছত যেতিয়া আহি পেলাই ৰাজহুৱা খণ্ডৰ পৰা বস্তু আহি যেতিয়া ব্যক্তিগত খণ্ডত সোমালে, সেই ব্যক্তিগত সোমোৱাৰ লগে লগে তাত ইনভেষ্টমেণ্ট হ'ল, পইচাৰ বিনিয়োগ চলিলে। তাৰপিছত কমাৰ্চিয়েলাইজেশ্যন হ'ল, এডভাৰ্টাইজমেণ্ট কিমান আহিব, কোনে কিমান এডভাৰ্টাইজমেণ্ট পাব, লাভ কাৰ কিমান হ'ব, সেই কম্পিটিশ্যনটো কৰিবলৈ যোৱাৰ লগে লগে গোটেই সাংবাদিকতাৰ ধাৰাটোৰ এটা পতন হ'বলৈ বা অৱৈক্ষিক অপতন হোৱা বুলি মই নকওঁ, তাৰ মানদণ্ডৰ কিছু অৱক্ষয় হৈছে বুলি আপুনি ক'ব পাৰে। এটা সৰু উদাহৰণ মই প্ৰসংগক্ৰমে কৈ থওঁ, গুৱাহাটী মহানগৰীটো বিভিন্ন সময়ত কথা হয়, যদি এজনী ছোৱালীক আপুনি দেখিব যে কিবা এটা বেয়া কাম হৈছে, ক'ৰবাত কিবা এটা হৈছে, তাই মুখখন লুকুৱাবলৈ চেষ্টা কৰিছে, চুলিখিনি মুখৰ আগত পৰি গৈছে, সাংবাদিকে বা কেমেৰামেনে যে মুখখনটো ছোৱালীজনী দেখুৱাব লাগিব, নহ'লে চেনেলত ধৰিব নহয়, তো মুখখনেই আনিব নোৱাৰিলে কি কৰিলি, হয়তো সাংবাদিকে চুলিখিনি আঁতৰাই দিবলৈ চেষ্টা কৰিছে মুখখনৰ পৰা, তাই দেখিব কেমেৰামেনে সেই মুখখন ল'বলৈ চেষ্টা কৰিছে, পিছত দেখো চুলিত ধৰি ছোৱালীজনীক টানি গাড়ীৰ পৰা নমাই দিয়া হ'ল, এনেধৰণৰ বাতৰি পৰিৱেশন হয়। গতিকে সময়ৰ লগত তাৰ ধাৰাবিলাক, একশ্যনবিলাক, ৰিপৰ্টিঙৰ গতিবিলাক সলনি হ'বলৈ আৰম্ভ কৰিছে। মই এইখিনিতে ছাৰ মই আপোনাক এটা কথা সুধিব বিচাৰোঁ যে ধৰক আমাৰ আচলতে ভাৰতত আমাৰ সংবিধানে আমাৰ আৰ্টিকল 19(1)(a) আমাৰ কনষ্টিটিউশ্যনত আমাক দিয়া হৈছে, বাক স্বাধীনতাৰ অধিকাৰ আমাক দিছে, সেই স্বাধীনতাৰ আৰু সেই সম্পৰ্কত আমাৰ কনষ্টিটিউয়েণ্ট এছেম্বলিত বহুত বিতৰ্ক হৈছিলে। ডক্টৰ বি আৰ আম্বেদকাৰে তেওঁ বাৰে বাৰে কৈছিলে যে মিডিয়াৰ কাৰণে এটা ছেপাৰেট ফ্ৰীডম বেলেগকৈ বা অধিকাৰ থাকিব নালাগে, সেই একে অধিকাৰ সাধাৰণ মানুহে যি বাক স্বাধীনতাৰ অধিকাৰ লাভ কৰিব বা মত প্ৰকাশৰ অধিকাৰ লাভ কৰিব, সেই একে অধিকাৰ মিডিয়াই লাভ কৰিব। সেইখিনি অলপ আমি ক'ব পাৰোঁ যে মাৰ্কিন যুক্তৰাষ্ট্ৰ বা বহু দেশতকৈ হয়তো কিছু কিছু ক্ষেত্ৰত আমাৰ ভাৰতৰ মিডিয়া সিমান বেছি হয়তো স্বাধীন নহয় বুলি আমি হয়তো ক'ব পাৰোঁ, কিন্তু যিখিনি স্বাধীনতা লাভ কৰিছে সেই স্বাধীনতাখিনি সঠিকভাৱে ব্যৱহাৰ কৰিছে জানো, সেইটো এক নম্বৰ কথা। আৰু দুই নম্বৰ কথা, আমাৰ ভাৰতত এনে এটা ৰেগুলেটৰী মেকানিজম ভাল থকা উচিত নাছিলেনে যি আমাৰ এই স্বাধীনতা দিয়াৰ লগতে তেওঁলোকক কিছু নীতি সম্পৰ্কীয় তেওঁলোকক অন্ততঃ কিছু কথা ধৰিব লাগিছিলে। প্ৰেছ কাউন্সিল অফ ইণ্ডিয়া আছে, কিন্তু প্ৰেছ কাউন্সিল অফ ইণ্ডিয়াৰ যি ৰোল সেই সম্পৰ্কে সকলোৱে জানে। ছাৰে আপুনি কি কেনেধৰণে ব্যাখ্যা কৰিব? আমাৰ যিটো আমাৰ ৰেগুলেটৰী অথৰিটি, তাৰ আগতে যিটো নিয়ন্ত্ৰণৰ কথা কোৱা হৈছে, যে আমাৰ কাকতবিলাকৰ যিটো মানে চৰিত্ৰ, এটা সময় আছিলে যেতিয়া কাকতবিলাকে নিজেই নিজক নিয়ন্ত্ৰণ কৰিছিলে, আৰু তেতিয়া প্ৰথম অৱস্থাত ভাৰতবৰ্ষত যেতিয়া বাতৰি কাকত চলিছিলে, যিহেতু ইংৰাজৰ শাসনৰ কালতে চলিছিলে, সেইকাৰণে সামাজিক উন্নয়নৰ প্ৰতিয়েই কাগজবিলাকে বেছি গুৰুত্ব আৰোপ কৰিছিলে। চৰকাৰক সমালোচনা নকৰাকৈ আমাৰ যিবিলাক সামাজিক ব্যাধি আছিলে, আমাৰ অস্পৃশ্যতাকে আৰম্ভ কৰি যিবিলাক দুৰ্বলতাই আমাৰ সমাজখনক বাধাগ্ৰস্ত কৰিছিলে, সেইখিনি সম্পৰ্কত সেই সময়ৰ বাতৰি কাকতবিলাকে জাতিবিদ্বেষ, বিভিন্ন ধৰণৰ সমস্যা যিবিলাকৰ লৈকে সমালোচনা কৰিলেও চৰকাৰে আপত্তি নকৰিব, তেনেকুৱা ধৰণৰ চৰ্চা বাতৰি কাকতে কৰিছিলে। পৰৱৰ্তী পৰ্যায়ত, বিশেষকৈ 1916 চনৰ পিছৰ পৰা, বাতৰি কাকতবিলাকে অলপমান চৰকাৰৰ বিতুষ্টি অৰ্জন কৰিও চৰকাৰে ভাল নোপোৱা কথা ক'বলৈ ধৰিলে, আৰু 1921 চনৰ পিছতো আৰু পোনপটীয়া সংগ্ৰামত লাগি গ'ল। 1921 চনৰ পিছত ভাৰতবৰ্ষৰ বাতৰি কাকতবিলাকে জাতীয় সংগ্ৰামত লিপ্ত হ'ল, আৰু হোৱাৰ কাৰণে বহুতো কাকতে মৃত্যুবৰণ পৰ্যন্ত কৰিবলগীয়া হ'ল, সম্পাদকো ফাটেকলৈ যাবলগীয়া হ'ল। এই যে জাতীয় স্বাধীনতা আন্দোলনৰ কাৰণে, আৰু বিশেষকৈ মহাত্মা গান্ধীৰ নেতৃত্বত যিটো অহিংস আন্দোলন হৈ গ'ল, সেইটো ক্ষেত্ৰত বাতৰি কাকতৰ ভালেখিনি বাতৰি কাকত, আমাৰ অসমৰ বাতৰি কাকতকে ধৰি ভালেখিনি ভাৰতবৰ্ষৰ বাতৰি কাকতে অংশগ্ৰহণ কৰি ক্ষতিগ্ৰস্ত হ'ল, সেইটো হৈছে সেইটো যুগৰ কথা। তাৰপিছত পৰৱৰ্তী পৰ্যায়ত আমাৰ সংবিধানে যদিও আমাৰ সুকীয়াভাৱে সাংবাদিকতাৰ ক্ষেত্ৰত সংবাদ পত্ৰৰ স্বাধীনতাৰ কাৰণে সুকীয়া এটা অনুচ্ছেদ নিদিলেও, আমেৰিকাত যেনেকৈ প্ৰথম তেওঁলোকৰ সংশোধনটোৱে আছিলে যে ফ্ৰীডম অফ প্ৰেছৰ কাৰণে সুকীয়া এটা ব্যৱস্থা কৰিবৰ কাৰণে তেওঁলোকে সংবিধানখন সংশোধন কৰিলে, প্ৰথম সংশোধন। এতিয়া আমেৰিকাই ফ্ৰীডম অফ প্ৰেছৰ তেওঁলোকে
সংবিধানতে ঘোষণা কৰাৰ কাৰণেই আমেৰিকাৰ ৰাষ্ট্ৰপতি নিক্সনৰ দৰে ব্যক্তি পদচ্যুত হ'বলগীয়া হ'ল আৰু তাত সুন্দৰ তাত বাতৰি কাকতে সকলো মাধ্যমেই মুক্তভাৱে অৱশ্যে নিয়ন্ত্ৰণৰ ভিতৰত ডিচিপ্লিনৰ মাজত তেওঁলোকে কাম কৰি আছে যথেষ্ট স্বাধীন। আমাৰ ভাৰতবৰ্ষৰ সংবিধানে পোনপটীয়াভাৱে সংবাদ পত্ৰক বা গণমাধ্যমক পূৰ্ণ কৰ্তৃত্ব দিয়া নাই যদিও ৰাইজৰ বাক স্বাধীনতাৰ ভিত্তিতেই সেইটো পৰোক্ষভাৱে সেই স্বাধীনতা লাভ কৰিছে। এইটোৱে ভাৰতবৰ্ষৰ স্বাধীন সংবাদ সেৱাক সংবাদ পত্ৰক তেওঁলোকৰ স্বাধীনতা বিশেষভাৱে খৰ্ব কৰিছে বুলি মই নাভাবোঁ। কাৰণ এইখিনি সীমাবদ্ধতা বা বাধাৰ স্বত্বেও ভাৰতবৰ্ষৰ বাতৰি কাকতে বৰ্তমান এগৰাকী সুপ্ৰিম কোৰ্টৰ ন্যায়াধীশকে আৰম্ভ কৰি গভৰ্ণৰ কেন্দ্ৰীয় মন্ত্ৰী আনকি কেন্দ্ৰীয় প্ৰধানমন্ত্ৰী পৰ্যন্ত তেওঁলোকৰ বিৰুদ্ধে যথেষ্ট সংগ্ৰাম কৰিছে, তেওঁলোকৰ দুৰ্নীতি তেওঁলোকৰ ব্যৰ্থতাখিনি উদঙাই দেখুৱাইছে। আজি ভাৰতবৰ্ষত বৰ্তমান চৰকাৰৰ যিখিনি দুৰ্নাম পোহৰলৈ আহিছে সেই পোহৰলৈ অহাৰ ক্ষেত্ৰত যিবিলাক দুৰ্নামে এটা চৰকাৰৰ পতন ঘটাইছে এইবিলাকৰ ক্ষেত্ৰত সীমাবদ্ধ ক্ষমতা থকাৰ স্বত্বেও আমাৰ ভাৰতীয় সংবাদ পত্ৰই বা গণমাধ্যমে তেওঁলোকৰ কথাখিনি ক'ব পৰাৰ কাৰণেই এইখিনি সম্ভৱ হৈছে। এতিয়া আমি পৰৱৰ্তী আমাৰ যিটো ব্যৱস্থা যে এইখিনি পিছত আমাৰ যিখিনি এতিয়া চলিছে এইখিনিয়ে আমাৰ কিবা উপকাৰ কৰিবনে? আমাৰ বৰ্তমান যিটো অৱস্থাত আমাৰ ভাৰতীয় সংবাদ পত্ৰ আছে এইখিনিয়ে আমাৰ সমাজখনক সংশোধন কৰিব পাৰিবনে, লক্ষ্যস্থললৈ নিব পাৰিবনে? আজি এতিয়া ভাৰতবৰ্ষৰ কেইবাটাও মৌলিক সমস্যা আছে যে দেশখন ধৰ্মৰ ভিত্তিত বিভক্ত হ'ল হোৱা স্বত্বেও কিন্তু ধৰ্মৰ যিটো আগৰ পুৰণা বিদ্বেষৰ যিটো সমস্যা ধৰ্মক লৈ যিটো এটা পাৰ্থক্য সৃষ্টিৰ যিটো ৰাজনৈতিক সমস্যা সেইটো কিন্তু আগৰ দৰে থাকিলে। 1947 চনত ধৰ্মৰ ভিত্তিত দেশখন স্বাধীন হ'ল কিন্তু হোৱাৰ পিছতো আজি স্বাধীনতাৰ এই 66 বছৰ হ'বৰ হ'ল এই স্বাধীনতাৰ 66 বছৰেও কিন্তু ধৰ্মৰ কেন্দ্ৰী যিবিলাক সমস্যা সেইবিলাক 1947 বা 1944 চনত যেনে আছিল তেনে আছিল। এতিয়াও হায়দৰাবাদত আকবৰুদ্দিন ওৱেইছীৰ দৰে ব্যক্তিয়ে এতিয়া তাহানি মুছলিম লীগৰ দৰে বক্তৃতা দিবলৈ ধৰে, তাৰমানে সমস্যাখিনি আছে। এতিয়া এই ক্ষেত্ৰত ৰাজনৈতিক যিবিলাক ক্ষমতাশালী দল বা ব্যক্তি তেওঁলোকে বিশেষ একো নকৰে, এই ক্ষেত্ৰত যিখিনি কৰিছে একমাত্ৰ সংবাদ পত্ৰহে কৰিছে। সেইকাৰণে আজি আমাৰ বিভিন্ন বাধাগ্ৰস্ততা থকা স্বত্বেও ভাৰতবৰ্ষৰ যিখিনি মৌলিক সমস্যা সন্ত্ৰাসবাদৰ বিৰুদ্ধে যিটো সমস্যা দুৰ্নীতি সম্পৰ্কত প্ৰশাসনীয় দুৰ্নীতি সম্পৰ্কত যিবিলাক সমস্যা আমাৰ দেশখনৰ বিভিন্ন অংশত কাশ্মীৰ আৰু উত্তৰ পূৰ্বাঞ্চলকে ধৰি বিভিন্ন অঞ্চলত যিটো বিচ্ছিন্নতাবাদী আন্দোলনৰ যিটো সমস্যা এটাইবিলাক সমস্যাৰ ক্ষেত্ৰত যে ক্ষেত্ৰত ৰাজনৈতিক নেতৃত্ব ব্যৰ্থ হৈছে সেই ক্ষেত্ৰত এই জাতিটোক ঐক্যবদ্ধ ৰক্ষাৰ ক্ষেত্ৰত একমাত্ৰ সংবাদ পত্ৰইহে কাম কৰি আছে। সেইকাৰণে বিভিন্ন প্ৰতিবন্ধকতাৰ স্বত্বেও একমাত্ৰ সাংবাদিকসকলেই এটা উচিত গতিপথ ৰাষ্ট্ৰক প্ৰদৰ্শন কৰিব পৰাৰ কাৰণেই ৰাষ্ট্ৰখন এতিয়াও এক ৰাষ্ট্ৰ হৈ থাকিবলৈ সমৰ্থ হৈছে। আৰু যদিহে সংবাদ পত্ৰ ব্যৰ্থ হৈ যায় তেতিয়াহ'লে কি হ'ব, ভাৰতবৰ্ষ সকলো ব্যৰ্থ হ'ব। কাৰণ আজি সম্পূৰ্ণ শ্ৰদ্ধা প্ৰদৰ্শন কৰি এই কথাটো ক'ব লাগিব যে যেন আমাৰ ন্যায়পালিকাও কলংকমুক্ত হৈ থকা নাই, কাৰণ যিহেতু সুপ্ৰিম কোৰ্টৰ জাজকে ধৰি আৰু আনকি এজন শান্তিভূষণৰ দৰে বিখ্যাত আইনজীৱীয়ে ক'লে যে 12 গৰাকী সুপ্ৰিম কোৰ্টৰ মুখ্য ন্যায়াধীশ আজিলৈকে এতিয়া 28 গৰাকী সুপ্ৰিম কোৰ্টৰ মুখ্য ন্যায়াধীশ এই 28 গৰাকীৰ ভিতৰত 12 গৰাকী দুৰ্নীতিপৰায়ণ বুলি তেওঁ নিজেই ঘোষণা কৰিলে আৰু তেওঁক ফাটেকলৈ নিব নোৱাৰিলে, তাৰমানে কথাটো সঁচা। ঠিক তেনেকৈ সুপ্ৰিম কোৰ্টৰ পৰা আৰম্ভ কৰি গোটেইসোপা ন্যায়পালিকা নিৰ্ভৰযোগ্য নহয়, সংসদ আৰু বিধানসভাসমূহো নিৰ্ভৰযোগ্য নহয়, কাৰ্যপালিকা ব্যৰ্থ, এই ক্ষেত্ৰত একমাত্ৰ সংবাদ পত্ৰই সীমাবদ্ধ স্বাধীনতা সীমাবদ্ধ শক্তিৰে সৈতে দেশখনক যি পাৰে সেৱা কৰিছে আৰু দেশখন তিষ্ঠি আছে। ছাৰে খুব পজিটিভভাৱেৰে আমাক ক'লে যে সাংবাদিকসকলৰ যি ভূমিকা সঁচাকৈ হয় সেইটো আমি কেতিয়াও অস্বীকাৰ কৰিব নোৱাৰোঁ যে সাংবাদিকসকলে আমি যিটো কওঁ যে ৱাচ ডগ
ৱাটচডগৰ এটা ভূমিকা সদায় পালন কৰি আহিছে। মই এই প্ৰশ্নটো মই আপোনাক সুধিব বিচাৰিছোঁ যে আমাৰ ধৰক যিখিনি কৰিছে সেইখিনি খুব ভাল কাম কৰিছে, তথাপিতো সকলো মানুহৰ যেনেকৈ ভুল হৈ যায় তেনেকৈ সাংবাদিকসকলৰো বিভিন্ন ভুল হৈ যায়। ৰেগুলেটৰী অথৰিটি এটা থাকিলে সাংবাদিকতাৰ স্বাধীনতা খৰ্ব হ'ব পাৰে বুলি আপুনি ভাবে নেকি? মই তেনে হ'ব বুলি মই নাভাবোঁ, নহ'ব এইকাৰণে নাভাবোঁ যে আত্মশাসন আত্মনিয়ন্ত্ৰণ এইটো সকলো ক্ষেত্ৰতে প্ৰযোজ্য হয়। আজি প্ৰেছ কাউন্সিলৰ আপুনি ৰেফাৰেঞ্চটো দিছে যে প্ৰেছ কাউন্সিলে এই ক্ষেত্ৰত কি কৰিব পাৰে নোৱাৰে, তেওঁলোকে ইতিমধ্যে কিছুমান গাইডলাইন্স দিছিল বা এতিয়াও মাজে মাজে উমুকিয়াই থাকে বা কোনোবা ক্ষেত্ৰত তেওঁলোকে বোলে কাৰোবাৰ এওঁলোক শাস্তিযোগ্য বুলি কয়। যিবিলাক ক্ষেত্ৰত শাস্তিযোগ্য বুলি কোৱা হয়, কি পৰিৱেশত বা কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ মাজত তেনেধৰণৰ এটা বাতৰি পৰিৱেশন হয়, তেনেধৰণৰ এটা প্ৰবন্ধ লিখা হয়, সেই বিষয়ে কিন্তু সকলো সময়তে তথ্য পাতিটো আইনগত হিচাপে উপস্থাপন কৰাটো প্ৰমাণ কৰি দিয়াটো সম্ভৱপৰ নহয়। সম্ভৱপৰ নহয় এইকাৰণেই সাংবাদিকতাৰ মূল কথাটোৱেই হৈছে যে আপুনি উৎসৰ তাৰ যিটো গোপনীয়তা সেইখিনি ৰক্ষা কৰিব লাগিব। উৎসৰ গোপনীয়তা ৰক্ষা কৰিও শালীনতা বোধ ৰক্ষা কৰি বাতৰি পৰিৱেশন কৰিব পৰা, এখন বাতৰি কাকত উপস্থাপন কৰিব পৰা, এটা নিউজ চেনেল চলাব পৰাটোৱেই আচলতে সাংবাদিক বা সেই নিৰ্দিষ্ট প্ৰচাৰ মাধ্যমটোৰ মালিক পক্ষৰ, তাত কৰ্মচাৰীসকলে কাম কৰা কৰ্মচাৰীসকলৰ এটা নৈতিক দায়িত্ব বুলি মই ভাবোঁ। আপুনি বহুদিন আমাৰ যি পাব্লিক ছাৰ্ভিচ ব্ৰডকাষ্টিঙৰ লগত আপুনি জড়িত হৈ আছিলে আৰু আপুনি আমাৰ বেচৰকাৰী আমাৰ টেলিভিশ্যন বিভিন্ন সংস্থাৰ লগত আপুনি যুক্ত, আপুনি নীতি সম্পৰ্কে আপুনি কি ভাবে? পাব্লিক ছাৰ্ভিচ ব্ৰডকাষ্টিঙৰ ফালৰ পৰা যিবোৰ সাধাৰণতে বাতৰি পৰিৱেশন কৰা হয়, যদিও আমি প্ৰচাৰ ভাৰতী আমি অট'নমাছ বুলি বাৰে বাৰে কৈছোঁ, কিন্তু অট'নমাছ আচলতে নামতহে আমি অট'নমাছ বুলি কৈছোঁ, কিন্তু তেওঁলোকক সাধাৰণতে দেখা যায় যে তেওঁলোকে গভৰ্ণমেণ্টে কি কৰিলে, এই মিনিষ্ট্ৰীয়ে কি কৰিলে, চৰকাৰে কি কৰিলে, প্ৰাইম মিনিষ্টাৰে কি কৰিলে, বিভিন্ন কোন মিনিষ্টাৰে কি কৰিলে, অকল সেইখিনি প্ৰচাৰৰ কামত তেওঁলোক বেছি আচলতে জড়িত হৈ থাকে। গতিকে সেই ক্ষেত্ৰত আনহাতে দেখা যায় যে প্ৰাইভেট যিবিলাক চেনেল থাকে তেওঁলোকে কি কৰে যে তাত আৰু কিছু ভিতৰুৱা তথ্য আনি অকণমান আমোদজনক কৰি তাক প্ৰেজেণ্ট কৰিবলৈ বিচৰা দেখা যায়। এই ক্ষেত্ৰত আপুনি কি ভাবে যে কোনটো ধাৰা আচলতে বেছি গ্ৰহণযোগ্য? সকলো দাদা এটা কথা কৈছে যে সত্যটো সত্যই, আপুনি অট'নমাছ বা স্বায়ত্তশাসন যেতিয়া প্ৰচাৰ ভাৰতী কৰিব দিয়া হ'ল, তাৰপিছত সম্পূৰ্ণৰূপে যে স্বাধীন হৈ গৈছে সেই কথাটো নহয়, কিন্তু কিছু মুকলিভাৱে কাম কৰাৰ সুযোগ পাইছে। মই তেওঁ এটা উদাহৰণ দিওঁ যে ধৰক পুলিচে গুলীচালনা কৰিছে এটা মবৰ ওপৰত, মানুহ মৰিছে, হয়তো ৰাস্তাত ৰাজপথত তেজেৰে টুমুৰলি হৈছে, তেজেৰে ৰাঙলি হৈ গৈছিল, যে এই দৃশ্যটো আপুনি যেতিয়া দেখুৱাবলৈ যাব, এইটো নেচেচিটি নহয় বা প্ৰয়োজন নহয় যে আপুনি একেবাৰে ডেডবডিটো পৰি আছে, মূৰৰ পৰা 11 তেজ ওলাই গৈ আছে, সেই শব্দটো দেখুৱাব লাগিব। সেইখিনি জেগাতেই আপুনি যিটো আত্মনিয়ন্ত্ৰণৰ কথা কৈছে বা চৰকাৰী পক্ষৰ নিয়ন্ত্ৰণৰ কথা কৈছে, সেই বস্তুটো আহে। দুটা ধৰণৰ কথা হ'ব পাৰে, এটা হ'ল যে আপুনি নিশ্চয় মনত আছে আজি কিছুদিন আগতে গিৰিয়েকে ঘৈণীয়েকক কাটিলে, কাটি মূৰটো লৈ পেলাই থানালৈ গ'লগৈ, সি হেৰি কৰিছে, চাৰেণ্ডাৰ কৰিছে, নো ডাউট, কিন্তু সেই যে মূৰটো দাঙিলৈ গুচি গ'ল, তাৰপিছৰ পৰা কেইবাটাও ধৰণৰ এনেকুৱা ধৰণৰ আমি কেছ পাইছিলোঁ য'ত মানসিক বিভ্ৰান্তি হৈছে বহুতৰ, সৰু সৰু ল'ৰা ছোৱালী বহুতে খাব নোৱাৰা হৈ গৈছেগৈ, কোনো হয়তো হস্পিটেলাইজ হৈ গৈছেগৈ সেই শ্বটটো দেখাৰ পিছত, যে তেনেকুৱা ধৰণৰ শ্বট এটা মূৰটো দাঙি লৈ গৈ থানালৈকে গৈ থকা ৰাস্তাই ৰাস্তাই দেখুওৱাৰ প্ৰয়োজন আছেনে নাই, ঘটনাটো বৰ্ণনা কৰি দি অপৰাধীটো দেখুৱালে, ডেডবডিটো দেখুৱালে, যিমানখিনিলৈকে দেখুৱাব পৰা যায় সেইখিনি দেখুৱাই থৈ পেলাই বস্তুটো চৰিটো বনাব পাৰিনে নোৱাৰি, একেবাৰে ৰাস্তা দি গৈ থাকিব লাগিব, তেজ টপটপকৈ পৰি গৈ আছে, মূৰটো লৈ গৈ আছে। আচলতে বহু সাংবাদিকে এই ক্ষেত্ৰত তেওঁলোকে কিছুমান জাষ্টিফিকেশ্যন দিবলৈ বিচাৰে যে আচলতে তেনেকুৱা ধৰণৰ হয়তো এটা শ্বট দেখুৱালে তাৰ যি বিভৎস ৰূপ, তেওঁ যি বিভৎস অপৰাধ এটা কৰিছে, সেই অপৰাধটো আৰু বেছি ফুটাই তুলিব পৰা যায়। আমাক কিছুমান কথা শিকোৱা হৈছিলে আমি যেতিয়া চাকৰি কৰিছিলোঁ, হয় যে পতিয়ে পত্নীক ডিঙিটো কাটি ৰক্তাক্ত মূৰটো লৈ থানালৈ গৈছে, এইটো আমি মডুলেশ্যনত বা স্কেনিঙত সেই ডেছক্ৰিপশ্যনটো আমি দিব পাৰোঁ,
ইট ইজ নট নেচেচাৰি যে সেই চটপটি তেনেকুৱা ধৰণৰ এটা চটি দেখুৱাব দেখুৱাব লাগিব। গতিকে ইয়াত অকল ৰিপৰ্টাৰ বা এডিটিং ডেস্কত থকা মানুহ তেওঁলোকে যে অকল তেওঁলোকৰ ওপৰতে দায়িত্ব সেইটোও নহয়, যি প্ৰেজেণ্ট কৰে নিউজটো তেওঁৰ ওপৰতো সেই দায়িত্বটো থাকে। আৰু সেইকাৰণে এডিটৰে সেইখিনি বস্তু তেনেকুৱা ধৰণৰ এংকৰক বা প্ৰেজেণ্টাৰক সেই ব্ৰিফিংটো দিব লাগিব যে তোমাৰ হিচাপে আহিব। যে মই আপোনাক এটা উদাহৰণ দিওঁ, 1990 দশকৰ কথা, ৰঙাজিলাত এতিয়া বৰলেণ্ডত পৰিলেগৈ, সেইবিলাকত উগ্ৰপন্থী NDFBয়ে মাঘ বিহুৰ ভোগালীৰ দিনাখন গুলীয়াই কিছুমানক হত্যা কৰিছিল ভোজ খাই থকা অৱস্থাৰ পৰা। আমাৰ হাতত এভেইলেবল শ্বট নাছিলে, আমি খালি কেৰাহী এটা পাইছোঁ আৰু ডেড বডি কেইটামান পাইছোঁ, ইমানখিনিয়ে শ্বট, কাৰণ ইতিমধ্যে পুলিচে চবখিনি আৱৰি পেলাইছে, আঁতৰাই পেলাইছে। কিন্তু সেই ডেছক্ৰিপশ্যন, সেই বিভৎস ডেছক্ৰিপশ্যন, মানে সন্ত্ৰাসবাদীৰ সেই বিভৎসখিনি প্ৰমাণ কৰিবৰ কাৰণে এটা প্ৰপাৰলি মডুলেশ্যন স্কেনিঙৰ নিউজৰ প্ৰয়োজন আছিলে। আৰু সেই নিউজটো মই পঢ়িছিলোঁ যেতিয়া, মই যেতিয়া দূৰদৰ্শন আছিলোঁ। কিন্তু তেতিয়াৰ চৰকাৰে সাম্প্ৰদায়িক অশান্তি বিয়পাব খুজিছোঁ বুলি কৈ গ্ৰেপ্তাৰ কৰিছিলে আমাক, মোক, বাতৰি সম্পাদকক, প্ৰডিউচাৰক গ্ৰেপ্তাৰ কৰিবলৈ লৈ গৈছিলে। কিন্তু সেইখিনি সময়ত পাব্লিকৰ খুব বেছি ডেমনষ্ট্ৰেশ্যন যেন আমাৰ নাছিল, নিশ্চয় পাব্লিকে খুব হেৰি হ'ল, সেই এণ্টি একশ্যনৰ এটা ডেমনষ্ট্ৰেশ্যন হ'ল, আমাক আল্টিমেটলি ৰিলিজ কৰি দিবলগীয়া হ'ল। কিন্তু সেই শ্বট নোহোৱাকৈও সেই ঘটনাটোৰ এটা বিৱৰণী আমি অকল পঢ়াৰ মাজেৰে, নিউজটো পৰিৱেশন কৰাৰ মাজেৰে দেখুৱাব পাৰিছিলোঁ। হয়, গতিকে এনেকুৱা হ'ব নালাগে যে আমি যিটো বাতৰি পৰিৱেশন কৰিছোঁ, যিটো দৃশ্য দেখুৱাইছোঁ, সেইটোৱে অকল চাকৰি স্বাৰ্থত কৰিছোঁ, এইটো হ'ব নালাগে। এটা সামাজিক দায়বদ্ধতা পালন কৰিব লাগে। হয় ছাৰ, মই আমি কিছু নীতি সম্পৰ্কে বিভিন্ন কথা আমি সদায়ে আচলতে আলোচনা কৰি আছোঁ বিভিন্ন প্ৰকাৰে। এটা শেহতীয়াই মোৰ এটা, সেইটো আচলতে খুব জৰুৰী বুলি মই ভাবোঁ আমাৰ বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে। পেইড নিউজ সম্পৰ্কে বিভিন্ন ধৰণৰ কথা আহিছে যে পইচা লৈ পেলাই কেৱল এটা নিউজ লৈছে, প্ৰচাৰ কৰিছে, সেয়াই নহয়। আমি কোনো এখন চিনেমাৰ ওপৰত আমি আধা ঘণ্টা বা এক ঘণ্টাৰ এটা ষ্টৰি কৰিছোঁ, সেইটোতো এক প্ৰকাৰ পেইড নিউজেই। গতিকে এই পেইড নিউজ কিমান গ্ৰহণযোগ্য? দৰাচলতে পেইড নিউজৰ যিটো ব্যৱস্থা, এইটো চুৰচুৰীয়াভাৱে তাহানিও আছিলে। তেতিয়া লাখৰ হিচাপত বা নিযুতৰ হিচাপত মানে যিটো বেনিফিচিয়াৰী অনুষ্ঠান, উপকাৰ লাভ কৰা অনুষ্ঠান বা প্ৰতিষ্ঠান, সেই অনুষ্ঠানটোৱে তাহানি 1950 চনত, তেতিয়া প্ৰাইভেট কোম্পানীবিলাকৰ কথা নাই, তেওঁ প্ৰাইভেট কোম্পানীবিলাকৰ তেতিয়া বিশেষ প্ৰচাৰ নাছিলে। কিন্তু প্ৰাইভেট কোম্পানীবিলাকে যেতিয়া তেওঁলোকৰ বজাৰ সম্প্ৰসাৰণ কৰিলে, তেতিয়া কৰাৰ পিছত বিশেষকৈ 65 চনৰ পিছত, আৰু বিশেষকৈ চীনা, ভাৰত আৰু পাকিস্তানৰ যুদ্ধৰ পিছৰ পৰা, তেতিয়া কি হৈছে, একেবাৰে সময়ৰ পৰা লাহে লাহে যিবিলাক ব্যক্তিগত প্ৰতিষ্ঠানসমূহে তেওঁলোকে বাতৰি কাকতৰ কিছুমান পৃষ্ঠা দখল কৰিলে, বিশেষকৈ বিখ্যাত কাগজবিলাকৰ ভিতৰৰ ট্ৰেড এণ্ড কমাৰ্চ পৃষ্ঠাবিলাকটো তেওঁলোকেই ল'লে। এতিয়া ট্ৰেড এণ্ড কমাৰ্চৰ কিছুমান 2-3 পৃষ্ঠা কিছুমান ল'লে, লৈ সেইবিলাকৰ ক্ষেত্ৰত তেওঁলোকে বিজ্ঞাপনৰ যোগেদি সেই বিশিষ্ট কাগজবিলাকৰ তেওঁলোকৰ স্পেচ দখল কৰিলে। তাৰপিছত পৰৱৰ্তী পৰ্যায়ত আহিলে কি, কৰ্পৰেট ছেক্টৰ কোম্পেনীবিলাকৰ উপৰিও যেতিয়া ব্যক্তিগত ৰাজনৈতিক বিখ্যাত শক্তিশালী নেতাবিলাকে তেওঁলোকৰ ৰাজনৈতিক ক্ষমতা দখলৰ কাৰণে তেওঁলোকে সংবাদ কিনিবৰ কাৰণে তেওঁলোকে বাতৰি যোগনীয়াৰ যোগেদি, সম্পাদকৰ যোগেদি তেওঁলোকে সেই কাৰবাৰটো কৰিবলৈ ধৰিলে। আৰু এই ক্ষেত্ৰত আমাৰ মুলায়ম সিং যাদৱ প্ৰমুখ্যে, লালু প্ৰসাদ যাদৱ, এইবিলাক ব্যক্তিয়ে এই পৰম্পৰাটো প্ৰতিষ্ঠা কৰিলে। তেওঁলোকে মুলায়ম সিং যাদৱৰ দিনত যেতিয়া তেওঁ মুখ্যমন্ত্ৰী আছিলে, তেওঁ সাংবাদিকসকলক প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁলোকৰ ঘৰ দুৱাৰ, গাড়ী দিয়াকে আৰম্ভ কৰি বহুত কিবাকিবি কৰিলে। লাখৰ হিচাপত তেওঁ ধৰ্মশালা, মানে ডাঙৰ ধৰ্মশালা খুলি সাংবাদিকসকলক সহায় কৰিলে, আৰু তাৰ বিনিময়ত তেওঁ প্ৰচাৰ লাভ কৰিলে। এতিয়া আজি এতিয়া যিহেতু আমাৰ একোটা নিৰ্বাচনৰ আগমুহূৰ্তত একোজন মন্ত্ৰীৰ ভাষণবিলাক, যিবিলাক আচলতে বিজ্ঞাপনহে আচলতে, সেইবিলাক বাতৰিৰ দৰে প্ৰকাশ হৈ যায়, এইটোৱে যিসকল পাঠক পাঠিকাসকলক ক্ষতিগ্ৰস্ত কৰিছে। হয়, বাতৰি কাকতবিলাকে তেওঁলোকে যি মূল্যত বাতৰি কাকত বিক্ৰী কৰিছে,
আৰু সেই বাতৰি কাকত বাতৰি কিনিবৰ কাৰণে ক্ৰেতাই কিনিছে, তেওঁলোকেতো লোকৰ বক্তব্য বিক্ৰী কৰা বক্তব্যখিনি কিনিব পঢ়িবৰ কাৰণেতো কিনা নাই। সেইকাৰণে পিছ দুৱাৰেদি ৰাজনৈতিক নেতাই সংবাদ সেৱীৰ যোগেদি, সম্পাদক বা সম্বাদ সেৱীৰ যোগেদি বাতৰি কাকতৰ স্থান যে তেওঁলোকে কিনি ল'বলৈ পাৰিছে, এইটো এটা আমাৰ ভাৰতীয় গণতন্ত্ৰৰ কাৰণে বৰ সুস্বাস্থ্যৰ পৰিচয়ক নহয়। সেইকাৰণে কিন্তু এটা কথা ঠিক যে যেতিয়া আমাৰ বৰ্তমান মুক্ত অৰ্থনীতি চলিছে, বাতৰি কাকতেই হওক বা যিকোনোৱেই হওক, সম্পূৰ্ণ প্ৰতিযোগিতাৰ ওপৰত সৃষ্টি থাকিব, তে প্ৰতিযোগিতাৰ ভিত্তিত যদি আমাৰ বাতৰি কাকত এনেকুৱা বাতৰি কাকত সমান্তৰালভাৱে ওলাব যি এনেকুৱা ধৰণৰ কাৰ্য নকৰাকৈ ৰাইজে বিচৰা ধৰণে তেওঁলোকে যদি বাতৰি পৰিৱহণ কৰিব কাৰণে সমৰ্থ হয়, তেতিয়াহ'লে বজাৰত বিক্ৰী কৰা সেইবিলাক বাতৰি হয়তো বিক্ৰী নাযাব পাৰে। কিন্তু সেইটোলৈ অপেক্ষা নকৰি এই পেইড নিউজৰ গোটেই ব্যৱস্থাটোকে আপুনি ক'বৰ দৰে এটা যদি কঠোৰভাৱে নিয়ন্ত্ৰণ কৰিব পৰা প্ৰেছ কমিশ্যনক যদি তেওঁলোকক দাঁত আৰু নখ দিব পৰা যায়, প্ৰেছ কমিশ্যনে যদি এতিয়া নখদন্তবিহীন এটা দূৰৰ চকীদাৰৰ দৰে আছে, চৰ্দাৰৰ দৰে, নিধিৰাম চৰ্দাৰৰ দৰে, তে নিধিৰাম চৰ্দাৰৰ দৰে নাথাকি প্ৰেছ কাউন্সিলক যদি দাঁত আৰু নখ দি পেলাই অলপ আক্ৰমণ কাৰণে সাজু কৰিব পৰা যায়, সশস্ত্ৰ কৰিব পৰা যায়, তেতিয়াহ'লে বাতৰি কাকত যিবিলাকে বৰ্তমান লেকাম চিগাৰ ধৰণে ব্যক্তিগত পুঁজিপতিৰ স্বাৰ্থৰ চৰিতাৰ্থ কৰিবৰ কাৰণে যি প্ৰচেষ্টা চলাইছে, সেই স্বাৰ্থ চৰিতাৰ্থকৰণৰ প্ৰক্ৰিয়াটো বাধাগ্ৰস্ত হ'ব বুলি মই ভাবোঁ।